Hello everybody, মই Bitupon Saikia আৰু আপোনালোক সকলোকে আছে নতুন ভিডিও লৈ। আজি মই লৈ আহিছো Mahindra লাষ্ট মাইল মোবিলিটি তৰফৰ পৰা নতুন Mahindra E-Alfa প্লাস এখন ইলেক্ট্ৰিক থ্ৰী হুইলাৰ যাৰ শক্তিশালী প্ৰদৰ্শন আৰু পৰিৱেশ অনুকূলতাই নগৰীয়া আৰু গ্ৰাম্য পৰিবহণক এটা নতুন ৰূপ দিব। এই নতুন E-Alfa প্লাছখনত আছে এডভান্স পাৰ্মানেন্ট মেগনেট সিনক্ৰনাছ মটৰ যি ডেলিভাৰ কৰে 1.95 কিলোৱাট এট 2600 rpm পিক পাৱাৰ আৰু 26.9 নিউটন মিটাৰ টৰ্ক যাৰ ফলত আপোনালোকে পাব স্মুথ আৰু ৰিলায়েবল পাৰফৰমেন্স। দৈনন্দিন পৰিবহণত যেতিয়া পাৱাৰৰ প্ৰয়োজন হয় তেতিয়া এইখনে কেতিয়াও আপোনাক বিপদত নেপেলায়। আৰু লগতে আছে ইয়াত 132 mm গ্ৰাউণ্ড ক্লিয়াৰেন্স যাৰ ফলত এই থ্ৰী হুইলাৰখন যথেষ্ট ষ্টেবল হয়। আৰু এতিয়া চাওঁ আহক এই E-Alfa প্লাছখনত নতুন E-Alfa প্লাছখনত কিহে পাৱাৰ দিয়ে। ইয়াত আছে 150 এম্পিয়াৰ আৱাৰৰ লিড এচিড বেটাৰী। এয়া চাওক ইয়াৰ বেটাৰী কম্পাৰ্টমেণ্টটো, ইয়াত আছে 4টা বেটাৰী। এইখিনি ইয়াক পাৱাৰ দিয়ে যাৰ কাৰণে এইখনে 100 কিলোমিটাৰৰ ওপৰত ৰেঞ্জ দিয়ে এটা চাৰ্জত। মানে আপুনি এবাৰ চাৰ্জ কৰি টেনশ্যন নাই, দিনটোৰ কাৰণে ধুনীয়াকৈ চলাব পাৰিব, 100 কিলোমিটাৰো চলাব পাৰিব। আৰু লগতে ইয়াত আছে জেক এটা, ইয়াত চাওক ইয়াত আছে ইয়াৰ চাৰ্জাৰডাল আৰু লগতে আছে জেক আৰু স্পেয়াৰ টায়াৰ। এই বক্সটোৰ ভিতৰত আছে এডাল ধুনীয়া জেক আছে, মই জেকডাল উলিয়াই দেখুৱাই দিছোঁ। লগতে ইয়াত আছে এটা 12 ভল্টৰ চকেট যাৰ সহায়ত মোবাইল চাৰ্জিং বা মিউজিক চিষ্টেমো ইয়াত লগাব পৰা যাব। লগতে আছে কেবিন লাইট আৰু আছে এখন ব্ৰাইট ইনফৰমেশ্যন ডিছপ্লে পেনেল। আৰু এইখিনি হৈছে ড্ৰাইভিং মোডকেইটা, ল', মিডিয়াম আৰু হাই তিনিটা ড্ৰাইভিং মোড আছে। আৰু এইটো হৈছে ইয়াৰ চাৰ্জাৰ। এই E-Alfa প্লাছখন বিনা সন্দেহেৰে এখন শক্তিশালী আৰু মজবুত ইলেক্ট্ৰিক থ্ৰী হুইলাৰ। আৰু লগতে আছে মহিন্দ্ৰাৰ বছৰ বছৰ ধৰি থকা বিশ্বাস আৰু ভৰসা, কাৰণ ইয়াৰ লগত পাব আপোনালোকে 18 মাহৰ ৱাৰেণ্টি, বেটেৰী আৰু চাৰ্জাৰ, যাৰ ফলত মেইনটেনেন্স কষ্টটো যথেষ্ট কমি যায়। আৰু এয়াই নহয়, এইখনৰ লগত আপোনালোকে পাব 10 লাখ টকালৈকে এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ। আৰু এই E-Alfa প্লাছখন অকল পাৰফৰ্মেন্সৰ ক্ষেত্ৰতে ভাল নহয়, এইখন দেখিবলৈও যথেষ্ট ধুনীয়া। ইয়াত আপোনালোকে 5টা বেলেগ বেলেগ কালাৰ পাব। লগতে এই নতুন অচেনিক ব্লু ৰংটোত এইখন দেখিবলৈ যথেষ্ট ধুনীয়া লাগে। লগতে ইয়াৰ ইউনিক ক্ল'জ বডি ডিজাইন আৰু এডভান্স ব্ৰেকিং চিষ্টেমৰ বাবে এইখন ছেফটিৰ ক্ষেত্ৰত যথেষ্ট নিৰাপদ হয়। আৰু মজাৰ কথাটো হৈছে এই Mahindra E-Alfa প্লাছখনৰ দামটো যথেষ্ট কম্পিটিটিভলি ৰখা হৈছে। বৰ্তমান অসমৰ লখিমপুৰত এইখনৰ এক্স শ্ব'ৰুম প্ৰাইচ হৈছে 1,83,000 টকা। আৰু আপোনালোকৰ ওচৰৰ পাজৰৰ যিখিনি Mahindra ডিলাৰ আছে তাত গৈ আপোনালোকে চাব পাৰিব আৰু ৰেটবিলাক জানিব পাৰিব। আৰু যিহেতু দামটো যথেষ্ট কম্পিটিটিভ হয়, এইখন এখন স্মাৰ্ট ইনভেষ্টমেণ্ট চইচ হ'ব যদিহে আপোনালোকে এখন ইলেক্ট্ৰিক থ্ৰী হুইলাৰ ল'ম বুলি ভাবিছে, লাগিলে পাৰ্চনেল ইউজৰ কাৰণেই হওক বা কমাৰ্চিয়েল ইউজৰ কাৰণেই হওক। তো এইখনে আছিলে Mahindra নতুন E-Alfa প্লাছ, এখন শক্তিশালী আৰু ভাল পাৰফৰ্মেন্স দিয়া ইলেক্ট্ৰিক থ্ৰী হুইলাৰ। আৰু আপোনালোকে যদি বেছিকৈ জানিব বিচাৰিছে তেতিয়াহ'লে ওচৰৰ Mahindra ডিলাৰত গৈ কণ্টেক্ট কৰিব পাৰিব, তেওঁলোকক সুধিব পাৰিব ইয়াৰ বিষয়ে আৰু জানিব পাৰিব। চ' এইটো ভিডিঅ' ইমানতে সামৰোঁ, আকৌ লগ পাম আনটা ভিডিঅ'তে। টিল দেন ষ্টে কেৰিভ এণ্ড অলৱেজ বি পজিটিভ। বাই বাই।